স্বাগতম জনাইছোঁ সকলোকে। মই মোৰ এন বি এডুকেশ্যন চেনেলটোলৈ। আজি মই আলোচনা কৰিম ভগ্নাংশ পূৰণফল। ভগ্নাংশ এটা পূৰণ, দুটা ভগ্নাংশ কেনেকৈ পূৰণ কৰে তাৰ ওপৰতে আলোচনা কৰিম। আগৰ ভিডিঅ'ত মই ভগ্নাংশৰ যোগ আৰু বিয়োগ কেনেধৰণে সহজ পদ্ধতিৰে কৰিব পাৰি সেইটো শিকিছিলোঁ। এতিয়া এইটো ভিডিঅ'ত মই তোমালোকক ভগ্নাংশৰ পূৰণ সেইটোৰ ওপৰতে আলোচনা কৰিম। ট্ৰিক থাকিব, সেই ট্ৰিক্স ব্যৱহাৰ কৰি তোমালোকে নৱোদয় ষষ্ঠ শ্ৰেণীৰ বাচন পৰীক্ষাত কেনেধৰণে প্ৰশ্নবিলাক সোনকালে কৰিব পাৰিবা তাৰ ওপৰতে আলোচনা কৰিম। গতিকে ভিডিঅ'টো তোমালোকে স্কিপ নকৰাকৈ শেষলৈকে চাবা আৰু ভিডিঅ'টো যদি ভাল পোৱা লাইক কৰিবা, কমেণ্ট কৰিবা আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰিবা। আৰু যদি মোৰ চেনেলটোত প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিবা। এতিয়া চোৱা, আমি প্ৰশ্নটোলৈ গৈছোঁ। দিছে 0.6 ইনটু 0.06। এইটো একেবাৰে সহজ হয়। ভগ্নাংশ পূৰণ সদায় কি কৰে, দশমিক নাই বুলি, দশমিক ভগ্নাংশ নহয়, দশমিক সংখ্যাৰ মানে দশমিকৰ পূৰণ কৰিব যাওঁতে দশমিকৰ তলত দশমিক পাতিব নালাগে। যোগ আৰু বিয়োগত দশমিকৰ তলত দশমিক পাতি সংখ্যাকেইটা পাতি ল'ব লাগে। কিন্তু আমাৰ পূৰণত আমি সেইটো কৰিব নালাগে। পূৰণত দশমিক নাই বুলি আমি পাতি ল'ব লাগিব। পাতি লোৱাৰ পিছত আমি কি কৰিম, পূৰণ কৰিম। পূৰণ কৰি আকৌ কি কৰিম, আমি কেই অংকৰ আগত দশমিক আছে সেইটো চাই লৈ আমি কি কৰিম, উত্তৰটোত দশমিকটো বহাই দিম। অৰ্থাৎ কথাখিনি কওঁতে তোমালোকে বুজি নাপাবও পাৰা, মই এতিয়া খালি কৰি দেখাইছোঁ। এতিয়া এইটো আমি দশমিক নাই বুলি ভাবিলে ইয়াতো 6, ইয়াতো দশমিক নাই বুলি ভাবিলে ইয়াতো 6, হয়নে? গতিকে আনচাৰটো কি হ'ব, 37। 6ক পূৰণ কৰিলে 36। এতিয়া তোমালোকে চিন্তা কৰা কেইটা অংকৰ আগত দশমিক আছে। পূৰণফল উলিয়াব দিয়া সংখ্যাকেইটাৰ দুইটাৰ মিলি ইয়াত দুটা, ইয়াত এটা, ইয়াত দুটাৰ আগত, ইয়াত এটাৰ আগত, গতিকে 3টা হ'ল। এতিয়া 3টাৰ আগত দশমিক দি দিব লাগিব আমি। গতিকে ইয়াতে দুটাহে আছে, গতিকে এটা শূন্য দি পেলাই দশমিক দিলোঁ। আকৌ ইয়াত এটা শূন্য দি দিব পাৰা, দিব বিচাৰিলে, নিদিলে নাই। গতিকে এইটো কি হ'ব, এইটো 0.036, 0টো ইয়াত দিয়া নাই, 0.036, অৰ্থাৎ বিটো এনচাৰ ইয়াতে শুদ্ধ হ'ব। এতিয়া আমি কৰি চাম। ডাঙৰ সংখ্যা এইটো, হয়নে? গতিকে ইয়াত কৰি চালে কি হ'ব, ডাঙৰ সংখ্যাটো 0.06 আৰু এইটো কিমান, 0.6। গতিকে এইখিনি হ'ব 0.6। পূৰণ কৰা। 6 6 গুণ 36ৰ 6 উকলিব 3, 6 0 0, 3টো বহি গ'ল, 6 0 0। এটা হ'ল 0 কৰা, 0 6 গুণ 0, 0 0 গুণ 0, 0 0 গুণ 0 হৈ গ'ল। এবাৰ যোগ কৰা, যোগ কৰিলে 6 3 0 0। এতিয়া কেইঘৰ আগত দশমিক আছে, এঘৰ, দুঘৰ, তিনিঘৰ। উত্তৰত 3 ঘৰ আগত দশমিক দি দিয়া, এঘৰ, দুঘৰ, 3 ঘৰ, এই 3 ঘৰ। এতিয়া আনচাৰটো 0.036, 0টো ইয়াতে দিয়া নাই যেনিবা, এইটো হ'ল। নিশ্চয়কৈ বুজিব পাৰিছা। গতিকে এনেকুৱা অংক মই আৰু এটা কৰি তোমালোকক দেখাওঁ। এতিয়া এইটো দিছে, চোৱা কি দিছে, 0.79ক 9এ পূৰণ কৰিব লাগে, 9ৰ মান নিৰ্ণয় কৰিব লাগে। এইটো কিন্তু পইণ্টত নাই দেই, পইণ্টত নাই। গতিকে এইটো আমি মনতে কৰিম, কৰি পেলাই উত্তৰটো উলিয়াম। এইটো কি হ'ল, 9 9 গুণ 81 1, হয়নে? 9 9 গুণ 81 1 উকলিব 8, 9 7 গুণ 63 1 64, হয়নে? কি কৈছে চোৱা, 9 9 গুণ 81ৰ 1, হয়নে? উকলিব 8, হয় নহয়? তাৰপিছতে 9 7 গুণ, হয় নহয়, কিমান হ'ল 63, আৰু ইভাগে হ'ল 8, হয় নহয়, কিমান হ'ল 81ৰ 1 উকলিব 8, তাৰপিছতে 7 9 গুণ 63 আৰু 8 কিমান হ'ব
71 নাই 71 1 উকলিব 7 হয় না 7 উকলিব গতিকে 7 উকলিব 7টো 9 0 0 7 বহি গ'ল এটা দুটা আগত দশমিক এয়া দুটা আগত দশমিক এটা গতিকে এইটো হ'ব এ হ'ব অপচনটো হ'ব ইয়াতে উত্তৰ অৰ্থাৎ এটা আমি কৰি চাওঁ চাওঁ 0.799 পূৰণ কৰা 9 9 গুণ 81 1 উকলিব 8 9 7 গুণ 63 63 8 71 71 7 উকলিব 71 1 উকলিব 7 এটা 9 0 0 7টো ইয়াতে বহি গ'ল এটা কেইঘৰ আগত দশমিক এঘৰ দুঘৰ এঘৰ দুঘৰ ইয়াত দুঘৰ আগত দশমিক দিলে গতিকে আনসাৰ হ'ব 7.11 গতিকে আজিলৈ মই ইমানতে সামৰণি মাৰিম পৰৱৰ্তী সময়ত তোমালোকৰ কাৰণে আৰু বেলেগ কেইটামান অংক লৈ আহিম গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি পৰিলে মই তোমালোকৰ লগত ভিডিঅ'সমূহ অংকৰ ভিডিঅ'সমূহ তোমালোকৰ লগত আলোচনা কৰি আছোঁ গতিকে নৱোদয়ৰ ষষ্ঠ শ্ৰেণী বা শ্ৰেণী পৰীক্ষাৰ কাৰণে তোমালোকৰ ভেৰি ইণ্টাৰেষ্টিং হ'ব বৰ প্ৰয়োজনীয় ভিডিঅ' গতিকে ভিডিঅ'খিনি চাবৰ কাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি ল'বা ধন্যবাদ